অবশেষত মুখ খুলিলে অসমৰ হাৰ্টথ্রব জুবিন গাৰ্গে। ৰবি শর্মাৰ পোষ্টৰ উত্তৰ দিলে জুবিন গাৰ্গে। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ কুইক নিউজৰ অন্য এটি ভিডিঅ'লৈ। আজি লৈ আহিছোঁ আপোনালোকৰ বাবে এটা নতুন ভিডিঅ'। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰবি শর্মাই ফেচবুকত এটা পোষ্ট শ্বেয়াৰ কৰি লিখিছে যে 6 বছৰৰ মূৰত মোৰ এখন ছবি ৰিলিজ হৈছে, দৰ্শকে ভাল পাইছে, মোৰো ভাল লাগিছে, তথাপিও অকলশৰীয়া অনুভৱ কৰিছোঁ। এই পোষ্টটো শ্বেয়াৰ কৰাৰ পিছতে হয়তো অভিনেতা অভিনেত্ৰীসকলৰ মাজত এটা চিন্তাৰ খোৰাকে জন্ম পাইছিলে। ৰবি শর্মাৰ এই পোষ্টটোৰ পিছতে জুবিন গাৰ্গেও এটা পোষ্ট শ্বেয়াৰ কৰিছে আৰু পোষ্টটোত লিখিছে, ৰবি শর্মাৰ ছবিখন আপোনালোক সকলোৱে চাওক আৰু মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল ৰবি শর্মালৈ। জুবিন গাৰ্গক আমি প্ৰায়ে দেখিবলৈ পাওঁ যে তেওঁ সদায় সকলোৰে লগত থিয় হৈ থাকে, সদায় সকলোকে সহায় সহযোগ কৰে। হয়তো জুবিন গাৰ্গে পোষ্ট নকৰাক লৈও ৰবি শর্মাই এনেদৰে লিখিব পাৰে। কিন্তু এইখিনিতে এটা কথা কওঁ যে যেতিয়া ডক্টৰ বেজবৰুৱা ছবিখনে শুভমুক্তি লাভ কৰিছিলে, এসপ্তাহলৈকে ৰবি শর্মায়ো কোনো ধৰণৰ পোষ্ট শ্বেয়াৰ কৰা নাছিলে। ইয়াৰ কাৰণ হয়তো এইটোও হ'ব পাৰে যে সেই সময়খিনিত ৰবি শর্মা গুৱাহাটীত নাছিল, তেওঁ গৈছিল গোৱালৈ পৰিয়ালৰ সৈতে। আশা কৰিছোঁ ৰবি শর্মাৰ ব্লেক এণ্ড হোৱাইট ছবিখনে দৰ্শকৰ বিপুল সমাদৰ লাভ কৰক। ভৱিষ্যতেও যাতে আমি ৰবি শর্মাৰ সুন্দৰ অভিনয়ৰে সৈতে সুন্দৰ ছবিসমূহ দেখিবলৈ পাই থাকোঁ, তাকেই কামনা কৰিলোঁ। আজিৰ বাবে ভিডিঅ'টো আছিল ইমানখিনিয়ে। ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।